মৰমৰ কি বুলি সম্বোধন কৰিম সাগৰিকা হাস্তাহানা কাঞ্চন হাউলিলে মই দিয়া সেই জ্যোতি নামটি কুশলে আছা চাগে নিশ্চয় কেতিয়াবা আকৌ মন যায়নে মোৰ খবৰ এটা সুধিবলৈ আচলতে ঠিকেই হৃদয়ত ৰাখিব নোৱাৰাজনক বেনামী সম্পৰ্কটো আৰু কিমান দিন ৰাখিব পাৰি বুৰ্বক বুলি নাহাঁহিবা পাগল বুলিও নজুকবা সেয়া বাৰে বাৰে আকৌ পঢ়িছোঁ তোমাৰে কবিতা মেলি থৈছোঁ হৌ তাহানিৰ পৰাই মোৰ বিশুদ্ধ প্ৰণয়ৰ দুৱাৰখনি মন গ'লে কেতিয়াবা সোমাই যাবা লিখা আছে য'ত আৱেগৰ বহু লিখনি নাজানো কাৰ বাবে সৃষ্টি কৰা কবিতাবোৰ কিয় বাৰে বাৰে তাৰ মাজত দেখোঁ নিজৰে প্ৰতিচ্ছবি নাজানো কিমান ভুল আছিল মোৰ সম্পৰ্কৰ প্ৰতিবেদন দাখিল কৰি ইমান আঁতৰি আহিব লগা হ'ব বুলি জানিলে দাফন কৰিয়ে ৰাখিলোঁ হয় সেয়া সপোন কিমান যে মৰম অভিমান শুনা সেই বাক্যটো অন্ততঃ শুনিব পাৰিলোঁ হয় ঐ এতিয়াও অনলাইনত আছা যে ইমান ৰাতি আৰু মই কৈছিলোঁ তুমি যে এতিয়াও অনলাইন অহা নাই পাগলী উফ কি মধুৰ আছিল সময়বোৰ অচিনাকিৰ পৰা হাই হেল্ল' পিছলৈ ইমান ভাল বন্ধুত্ব আৰু পিছত বন্ধুত্বৰ সম্পৰ্কৰ পৰা লাহে লাহে ল'ৰাৰ হেনো আৱেগ নাথাকে ল'ৰাই হেনো কান্দিব নোৱাৰে দহজনৰ দৰে তুমিও কৈছিলা কিন্তু সেইদিনা মোৰ আৱেগিক চকুলোক কি সৃষ্টি কৰিবলৈ পাইছিলা সম্পৰ্কটো মানি নোলোৱা ঠিকেই তথাপিও মুখখনত দেখিবলৈ পাইছিলোঁ মই আঁতৰি যাম বুলি তোমাৰ বিষণ্ণতাৰ চিন হে তোমাৰ নিৰূপায়নে তোমাৰ বিচ্ছেদৰ ভাষা বুজাব বিচাৰিছিলা বহুদিনে হৈ গ'ল পাহৰে বা কেনেকৈ কিমান সপোন বুকুত বান্ধি গৈছিলোঁ তোমালোকৰ কবি সাহিত্যিকসকলৰ দৰে অকাই পকাই নোৱাৰোঁ যদিও কৈ থৈ আহিম মোৰ ভাল পোৱাবোৰ তোমাৰ অজান্তে ৰচা সপোনৰ কথাবোৰ ধেমালিতে বহুতবাৰ কৈছিলোঁ আমাৰ সম্পৰ্কটো যদি লাহে লাহে তুমি মাথো হাঁহিৰ ইমোজি দিছিলা মোৰ মাজত ডাৱৰবোৰে আৱৰি ধৰিছিল প্ৰত্যাখ্যান কৰাৰ কাৰণে তথাপিও বহুত কষ্ট কৰি নিজকে সহ্য কৰি হেঁপাহে হৈ লৈ যোৱা ঘড়ীটোলৈ তোমাৰ হাতত পিন্ধাই দি ক'লোঁ তোমাৰ স্মৃতিটো তোমাৰ সকলোতে বিয়পি থাকিব অন্ততঃ মোৰ স্মৃতি বুলিবলৈ ৰাখি থোৱা তুমি আৱেগ তোমাৰ দৃষ্টিৰ মৌনতাৰ হাতখন মাথো আগবঢ়াই দিছিলা মোৰ পিনে প্ৰেমটো এনেকুৱাই কাৰোৰ বাবে হৃদয় বিদাৰক আৰু কাৰোবাৰ বাবে হাস্যকৰ হ'ব দিয়া প্ৰাপ্তি নাপালে কি প্ৰেম কৰা নাযায় মিছা সপোনটো এক প্ৰশান্তি থাকে যিটো প্ৰশান্তিৰ সাগৰত মোৰ দৰে কিমানে যে ডুবি আছে এনেকৈ চিঠিখন বহুত দীঘল হ'ল সেয়া সেই সময় এজনে আনজনক কৰা মধুৰ আলাপৰ সময় লাহে লাহে বুকুখন প্ৰচণ্ড আঘাতে যেন হেঁচি ধৰিছে চিঠিখন সমাপ্ত কৰি হেৰাই যাম পুনৰ একাকৃত্ব আৰু তোমাৰ স্মৃতিৰ বন্ধনৰ মাজত ভালেই থাকা সদায় এটি তোমাৰ হিয়া উজাৰি ভাল পোৱা